দৰ্শক ইংৰাজী শিকিবলৈ আমি এটি কাহিনী ল'ম আজি এলবাৰ্ট আইনষ্টাইন এট স্কুল এলবাৰ্ট আইনষ্টাইনে স্কুলত কেনেকুৱা আছিল তেওঁৰ কি কৰিছিল সেইটোৰ বিষয়ে আমি পঢ়িম আৰু সেই পঢ়াৰ মাজেৰে আমি ইংৰাজী কেনেকৈ কথা পতা হয় কেনেকৈ শুদ্ধ ইংৰাজী কোৱা হয় লিখা হয় তাৰ বিষয়েও আমি জানিম এলবাৰ্ট আইনষ্টাইন মোৰ এজন প্ৰিয় ব্যক্তি মই তেওঁৰ বহুত ভাল পাওঁ তেওঁ এজন no doubt he is one of the greatest scientists in this world but apart from that he is also a very good human being a person full of sense of humor এনে এজন মানুহ যাৰ মানে যিটো সেন্স অফ হিউমাৰ সেইটো বহুত বেছি ঠিক আছে গতিকে আমাৰ এই চেপ্টাৰটো পঢ়িও আমি বিভিন্ন কথা গম পাব পাৰোঁ ঠিক আছে ইয়াত কৈছে ইন হোৱাট ইয়েৰ আইনষ্টাইন asked the history teacher did the Prussian defeat the French at Waterloo in what year Einstein কোনটো চনত আইনষ্টাইন হিষ্ট্ৰী টিচাৰজনে প্ৰশ্ন সুধিছিল asked the history teacher did the Prussians defeat the French at Waterloo কোনটো চনত প্ৰুছিয়া মানে মই কৈছোঁ প্ৰুছিয়া মানে জাৰ্মানী ঠিক আছে এতিয়া এইটো নহয় আৰু এতিয়া বিভিন্ন বেলেগ দেশ হৈ গ'ল প্ৰুছিয়ানে কোনটো চনত ৱাটাৰলু যুদ্ধত ফ্ৰেন্সক হৰুৱাইছিল ডিফিট মানে হৰুৱাই দিয়া যুদ্ধত হৰুৱাই দিয়ে ডিড দ্য প্ৰুছিয়ানছ ডিফিট দ্য ফ্ৰেন্স এট ৱাটাৰলু এইটো পাষ্ট টেন্সত আছে যদি পাষ্ট টেন্সত প্ৰশ্ন কৰোঁ তেতিয়াহ'লে আমি ডিড খুৱাব লাগিব ডিড দ্য প্ৰুছিয়ানছ ডিফিট দ্য ফ্ৰেন্স এট ৱাটাৰলু ঠিক আছে তেতিয়া সি কৈছে মই নাজানো আই ডণ্ট ন' ছাৰ আই ডণ্ট ন' ৱাই ডণ্ট ইউ ন' তেতিয়া আকৌ শিক্ষকজনে প্ৰশ্ন কৰিছে হিষ্ট্ৰীৰ শিক্ষকজনে ৱাই ডণ্ট ইউ ন' তই কেলৈ নেজান ইউ হেভ বিন টল্ড ইট অফেন ইনাফ তহঁতকটো বা তোকটো এইটো বহুতবাৰ কোৱা হৈছে কয় ইউ হেভ বিন টল্ড ইট অফেন ইনাফ ঠিক আছে ইউ হেভ বিন টল্ড ইট অফেন ইনাফ তোক বহুতবাৰ কোৱা হৈছে এইটো শব্দ আমি আমাৰ দৈনন্দিন জীৱনতো ব্যৱহাৰ কৰোঁ তোৰ মনত নাইনে ডণ্ট ইউ ৰিমেম্বাৰ ইউ হেভ বিন টল্ড ইট অফটেন ইনাফ তোকতো এইটো বহুতবাৰ কোৱা হৈছে অফেন প্লাছ অফটেন দুটা শুদ্ধ হয় তথাপিও ব্ৰিটিছ ইংলিছ যদি আমি ব্যৱহাৰ কৰোঁ তেতিয়া আমি অফেন বুলি কওঁ তো সি কৈছে আই মাষ্ট হেভ ফৰগটেন তেতিয়া হয়তো মই পাহৰি যাব পাৰোঁ আই মাষ্ট হেভ ফৰগটেন মানে মই চাগে পাহৰি গৈছোঁ পাহৰি যোৱাক কয় আই মাষ্ট হেভ ফৰগটেন তেতিয়া ডিড ইউ এভাৰ ট্ৰাই টু লাৰ্ণ আস্ক মিষ্টাৰ ব্ৰাউন তেতিয়া সেই হিষ্ট্ৰী টিচাৰজনে আইনষ্টাইনক প্ৰশ্ন কৰিছিল ডিড ইউ এভাৰ ট্ৰাই টু লাৰ্ণ তই কেতিয়াবা শিকিবলৈ চেষ্টা কৰিছিলি নে ডিড ইউ পাষ্ট টেন্সত কৈছে তই চেষ্টা কৰিছিল জানো ডিড ইউ এভাৰ ট্ৰাই টু লাৰ্ণ তেতিয়া সি কৈছে ন' ছাৰ এলবাৰ্টে একেবাৰে কৈ দিছে ন' ছাৰ মই নাই কৰা এলবাৰ্ট ৰিপ্লাইড উইথ হিজ ইউজুৱেল থিংকিং অনেষ্টি এলবাৰ্ট আইনষ্টাইন বহুত এটা খুব মানে অনেষ্ট ব্যক্তি আছিল অনেষ্ট ছাত্ৰও আছিল তেওঁৰ ছাত্ৰ জীৱনত গতিকে তেওঁৰ যিটো প্ৰায়ে তেওঁ যেনেকৈ থাকে সেই চিন্তাধাৰাতে তেওঁ ক'লে যে ন' ছাৰ নহয় মই নাই কৰা মানে ঠিক আছে মই মানে শিকিবলৈ চেষ্টা নাই কৰা তেতিয়া আকৌ কৈছে কেলৈ নাই কৰা ৱাই নট তেতিয়া ক'লে তেওঁ আই কান চি এনি পইণ্ট ইন লাৰ্ণিং ডেটছ ওৱান কেন অলৱেজ লুক দেম আপ ইন এ বুক আই কান চি এনি পইণ্ট ইন লাৰ্ণিং ডেটছ মানে হ'ল যে মইনো তাৰিখবোৰ শিকি কি কৰিম একো লাভে নাই আই কান চি এনি পইণ্ট এইটো কোনো ধৰণৰ পইণ্ট নাই এইটো শিকি কি কৰিম ক'ত ব্যৱহাৰ কৰিম আৰু ওৱান কেন অলৱেজ লুক দেম আপ ইন এ বুক আৰু আমিতো সদায়ে এটা কিতাপ খোলাৰ লগে লগে ডেটটো যদি তাত লিখি থোৱা থাকে সেইটো আমি চাবই পাৰিম গতিকে তাক মুখস্থ কৰি কি লাভ সেইটো তেওঁৰ যুক্তি ঠিক আছে এনেকুৱা ধৰণে আমিও আমাৰ কথা বতৰাত ক'ব পাৰোঁ আই কান চি এনি পইণ্ট ইন গয়িং দেয়াৰ
তাত গৈনো কি লাভ মানে তেনেকুৱা ধৰণৰ তেতিয়া কৈছে মিষ্টাৰ ব্ৰাউন ৱাজ স্পীচলেছ ফৰ এ ফিউ মমেণ্টছ তেতিয়া মিষ্টাৰ ব্ৰাউন হিষ্ট্ৰী টিচাৰজন তেওঁ স্পীচলেছ হৈ গ'ল স্পীচলেছ মানে তেওঁৰ মুখৰ পৰা শব্দ হেৰাই গ'ল শব্দহীন হৈ গ'ল তেতিয়া ফৰ এ ফিউ মমেণ্টছ মানে অলপ সময়ৰ বাবে ঠিক আছে ইউ আমেজ মি তেতিয়া আইনষ্টাইন হি ছেইড এট লাষ্ট তেতিয়া সেই শিক্ষকজনে ক'লে ইউ আমেজ মি আইনষ্টাইন তুমি মোক মানে কিবা কৰি দিয়া মানে ভাবিবলৈ বাধ্য কৰি দিয়া মই আচৰিত হৈ যাওঁ তোক লৈ বা তোমাক লৈ আইনষ্টাইন শিক্ষকজনে কৈছে ডণ্ট ইউ ৰিয়েলাইজ that one can always look most things up in books that applies to all the facts you learn at school don't you realize তই ৰিয়েলাইজ নকৰ নেকি তই নেভাব নেকি that আমি সকলো বস্তুৱেই কিতাপৰ পৰাই চাওঁ আৰু সেইটো that applies to all the facts you learn at school আৰু যিবোৰ ফেক্ট যিবোৰ তথ্য যিবোৰ সঁচা কথা যিবোৰ মানে ইনফৰমেশ্যন আমি কিতাপৰ পৰা শিকোঁ সেইটো আচলতে আমি যেতিয়া জীৱনত তাক এপ্লাই কৰিম তেতিয়া সেইটো স্কুলৰ পৰা পঢ়াবোৰেতো হয় সেইবোৰ স্কুলত পঢ়া বহুত বস্তুটো আমি আমাৰ জীৱনত আমাৰ ঘৰত আমি ব্যৱহাৰ কৰোঁ বা বিভিন্ন ঠাইত ব্যৱহাৰ কৰোঁ বুলি সি কৈছে that applies to all the facts you learn at school শিক্ষকজনে কৈছে yes sir তেতিয়া তেওঁ ক'লে হয় sir নিশ্চয় then I suppose you don't see any point in learning facts তেতিয়া শিক্ষকজনে কৈছে then I suppose you don't see any point in learning facts তেতিয়াহ'লে মই এইটো অনুমান কৰিছোঁ যে তথ্যবোৰ শিকি বাকী যিবোৰ ছাবজেক্টত যিবোৰ তথ্যবোৰ তই শিকিছ সেইবোৰ শিকিও একো মানে লাভ হোৱা নাই তোৰ then I suppose you don't see any point in learning facts ঠিক আছে তেতিয়া frankly sir I don't sent Albert এটা এলবাৰ্টে একদম চিধাচিধি কৈ দিছিল frankly sir I don't frankly মানে একদম খোলাখুলিকৈ কৈছোঁ ছাৰ মই একদম সেইবোৰত বিশ্বাস নকৰোঁ স্কুলত আহি বস্তুবোৰ মুখস্থ কৰি আকৌ পৰীক্ষাত লিখি সেইবোৰ কথা মই ভাল নাপাওঁ একৰ্ডিং টু আইনষ্টাইন ঠিক আছে তেওঁ বৰ এক্সেপশ্যনেলি ব্ৰিলিয়েণ্ট মানুহ আছিল ডেটছ ৱাই হি হেজ ছেড থিংছ লাইক ডেট বিকজ হি নেভাৰ কেয়াৰ্ড এবাউট ট্ৰেডিশ্যনেল ৱে অফ লাৰ্ণিং থিংছ that's why he is completely different and as he is completely different that's why he has become one of the greatest person of this planet you know then you don't believe in education at all তেতিয়া সেই শিক্ষকজনে কৈছে তেতিয়াহ'লে তই শিক্ষাটো তই বিশ্বাস নকৰ চাগে then you don't believe in education at all oh yes sir I do তেতিয়া তেওঁ ক'ল আইনষ্টাইনে কৈছে oh sir oh yes sir I do oh yes sir I do মানে মই কৰোঁ I do you know that person is a teacher যদি তেনেকুৱা কোনোবাই প্ৰশ্ন কৰে then you can say oh yes I know বা oh yes I do তেনেকুৱা তেওঁ কৈছে oh yes sir I do মই জানো মানে মই বিশ্বাস কৰোঁ I do মানে মই কৰোঁ মই বিশ্বাস কৰোঁ মই সন্মান কৰোঁ বা তেনেকুৱা I do আমি ব্যৱহাৰ কৰিব পাৰোঁ I don't think learning facts is education তেতিয়া তেওঁ কৈছে যে তথ্যবোৰ মুখস্থ কৰাই তথ্যবোৰ শিকাই তাৰিখবোৰ মুখস্থ কৰাই বা বিভিন্ন সংখ্যাবোৰ মনত ৰখাই সেইটোৰে শিক্ষা নহয় I don't think learning facts is education ঠিক আছে in that case said the history teacher with heavy sarcasm perhaps you will be so kind as to tell the class the Einstein theory of education যদি সেইটো কথা হয় ইন ডেট কেছ যদি তই ভাব যে লাৰ্ণিং ফেক্টছ ইজ নট এডুকেশ্যন তেতিয়াহ'লে তোৰ মতে কিনো কচোন তোৰ মতে আইনষ্টাইন থিয়ৰী অফ এডুকেশ্যনটোনো কি বস্তু আমাক কৈছে উইথ হেভি চাৰ্কাজম মানে খুব তাক তাচিল্য কৰি পিনি কৈছে তেতিয়াহ'লে তই আমাক ক'ব পাৰিবি পাৰহেপছ ইউ উইল বি ছ' কাইণ্ড as to tell the class the Einstein theory of education তেতিয়া এলবাৰ্ট ফ্লাছ তেতিয়া এলবাৰ্ট অলপ মানে জ্বলি গ'ল মানে জ্বলা মানে ফ্লাছ মানে অলপ পোহৰ হৈছে তাৰ ফেচটো অলপ মানে জ্বলা অলপমান মানে ভয় চয়ো চাগে খাইছে আৰু ৰঙা চঙা হৈছে তাক কয় ফ্লাছটো এলবাৰ্ট ফ্লাছ I think it's
not facts that matter but ideas, he said. তেতিয়া তেওঁ ক'লে যে আই থিংক, মোৰ মতে আই থিংক ইটছ নট ফেক্টছ, এইবোৰ তথ্যবোৰ মুখস্থ কৰাই সেইবোৰ কোনো কাম নাই, মানে তথ্যবোৰ মুখস্থ কৰি লাভ নাই। আমি যিটো ওপৰত ধ্যান দিব লাগে সেইবোৰ হ'ল আইডিয়াছ। শিক্ষাত আমি সদায় আইডিয়াছক গুৰুত্ব দিব লাগে। আইডিয়াছ মানে হ'ল যে নতুন নতুন চিন্তাধাৰা বা নতুন নতুন বুদ্ধি, তাকহে আমি গুৰুত্ব দিব লাগে শিক্ষাত। হি ছেড, তেওঁ তেনেকৈ কৈছিল, আই ডোণ্ট চি দ্য পইণ্ট ইন লাৰ্ণিং দ্য ডেটছ অফ বেটলছ অৰ ইভেন উইচ অফ দ্য আৰ্মিজ কিল্ড মোৰ মেন। আৰু মই ডেট, তাৰিখ, যুদ্ধৰ তাৰিখবোৰ মুখস্থ কৰি যে কিবা এটা হ'ব জীৱনত, মই সেইবোৰত বিশ্বাস নকৰোঁ। অৰ ইভেন উইচ অফ দ্য আৰ্মিজ, আৰু কোন আৰ্মিয়ে কিমান শত্ৰুপক্ষৰ আৰ্মিক মাৰিলে, সেইবোৰ কথাক লৈ মই কেতিয়াও গুৰুত্ব নিদিওঁ। মই সেইটো মানে জানিও লাভ নাই, তেনেকুৱা তেওঁ কৈছে। আই উড বি মোৰ ইণ্টাৰেষ্টেড ইন লাৰ্ণিং ৱাই দ'জ ছ'লজাৰ্ছ ৱেৰ ট্ৰাইং টু কিল ইচ আদাৰ। তাতকৈ আই উড বি মোৰ ইণ্টাৰেষ্টেড মানে মই বেলেগ কথাহে জানি ভাল পাম যে সেই ছ'লজাৰবোৰে ৱাই দ'জ ছ'লজাৰ্ছ ৱেৰ ট্ৰাইং টু কিল, কেলৈ মানে ইজনে আনজনক মাৰিবলৈ, কাটিবলৈ বাধ্য হৈছিল, সেইটোহে মই জানিবলৈ মোৰ মন গৈছে, তেওঁ কৈছে। তেতিয়া তেওঁৰ খং উঠিল শিক্ষকজনৰ, ডেটছ ইনাফ, বহুত হ'ল দেই, বহুত হ'ল, ডেটছ ইনাফ। মিষ্টাৰ ব্ৰাউনছ আইজ ৱেৰ ক'ল্ড এণ্ড ক্ৰুল। তেতিয়া মিষ্টাৰ ব্ৰাউনৰ আইজ ৱেৰ ক'ল্ড এণ্ড ক্ৰুল, মানে একদম তাৰ চকু একদম ঠাণ্ডা হৈ গ'ল আৰু একদম খঙত কিবা এটা হ'ল, ক্ৰুল হৈ গ'ল, ক্ৰুৰতাৰে ভৰা হৈ গ'ল, একদম খঙত অগ্নিশৰ্মা হৈ গ'ল। গতিকে ইমানখিনিতে আমি বহুতকেইটা নতুন নতুন কথা শিকিলোঁ বুলি আশা ৰাখিছোঁ, আৰু বাকী ভিডিঅ'ত আমি বাকী কথাবোৰ শিকিম, কেনেকৈ ইংলিছ ক'ব লাগে, কেনেকৈ আমি ইংলিছ ভালকৈ লিখিব পাৰোঁ, নিউ ৱৰ্ড শিকিলোঁ। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'।